মাজত মাথো এটা সপ্তাহৰ প্ৰতীক্ষা যোৰহাটত প্ৰাগ চিনে এৱাৰ্ড 2024 ষোল্ল ফেব্ৰুৱাৰীত হ'ব তাৰকা মহাতাৰকাৰ সমাহাৰ বলিউড জলিউডৰ শিল্পীয়ে কপাব যোৰহাট ষ্টেডিয়াম উত্তৰ পূবৰ সৰ্ববৃহৎ এৱাৰ্ড শ্ব' প্ৰাগ চিনে এৱাৰ্ডছ এইবাৰ যোৰহাটত বৰ্ণিল কাৰ্যসূচীলৈ কেৱল যোৰহাটবাসীয়েই নহয় উত্তৰ পূবৰ দৰ্শকৰ অপেক্ষা কাৰণ এইবাৰ প্ৰাগ চিনে এৱাৰ্ডছৰ বিশেষ আকৰ্ষণ বলিউডৰ জনপ্ৰিয় শিল্পী সোনু নিগম Namaskar, Aham, land of rhinos and tea. I'm coming for the Prag Cine Awards at Jorhat on 16 February 2024. Logote Ahamor Hathiru Othi Khilpi Kolakukholi Haju Monsa Kapaboloi. Bornil Kaichya Husir Bhabe Guwahati Cholise Akhara. Anukhilanat Vyasta Nikita Borharani Priyampallabi. প্ৰাগ চিনে এৱাৰ্ডছত ভৰপূৰ বিনোদন দিবলৈ মহানগৰীৰ টকিঅ' টাৱাৰত দিনে নিশাই চলিছে অনুশীলন দৰ্শকে এইবাৰ নতুন সোৱাদ পাব বুলি ক'লে শিল্পী কলাকুশলীয়ে এইবাৰ প্ৰাগ চিনে এৱাৰ্ডছৰ মূল থিম অসমৰ চাহ এইবাৰ প্ৰাগ চিনে এৱাৰ্ডছৰ জীৱনজোৰা সাধনা বঁটা বিশিষ্ট অভিনেতা দীনেশ দাসলৈ অংগৰাগ পাপন মহন্তলৈ গ্ল'বেল আইকন এৱাৰ্ড যোৰহাটৰ প্ৰান্তে প্ৰান্তে এতিয়া প্ৰাগ চিনে এৱাৰ্ডছৰ বেনাৰ পোষ্টাৰে ভৰি পৰিছে ইতিমধ্যে বুক মাই শ্ব' আৰু পেটিএম ইনচাইডাৰত উপলব্ধ প্ৰাগ চিনে এৱাৰ্ডছৰ টিকট অগ্ৰিম টিকট বুকিঙতো দৰ্শকৰ ব্যাপক সঁহাৰি এতিয়া অপেক্ষা মাথো ষোল্ল ফেব্ৰুৱাৰীলৈ ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ